পশ্চিমবঙ্গৰ বীৰভূমত তীব্ৰ উত্তেজনা ৰামপুৰহাটত টিএমসি নেতা ঘটনাৰ পাছতে তীব্ৰ উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হয় সোমবাৰে নিশা ৰামপুৰহাটত হিংসাত্মক ঘটনাৰ সূত্ৰপাত হয় ৰামপুৰহাটৰ কেইবাটাও ঘৰত দুৰ্বৃত্তই অগ্নিসংযোগ কৰে জীৱন্তে অগ্নিদগ্ধ হৈ ৮জনকৈ লোকৰ মৃত্যু হয় ঘটনাস্থলীত নিয়োগ কৰা হয় নিৰাপত্তাৰক্ষী অগ্নিকাণ্ডৰ আৰত টিএমসি জড়িতৰ অভিযোগ বিজেপিৰ মমতা চৰকাৰক ৩ দিনৰ ভিতৰত ৰিপৰ্ট দাখিলৰ নিৰ্দেশ ঘটনাক লৈ আজি পশ্চিমবংগত বিজেপিয়ে সাব্যস্ত কৰে প্ৰতিবাদ अनेक उद्वेगजनक खबर फ्रांसत कोविडर भयावह संक्रमण 24 घंटात 1,80,777 जन आक्रांत होइसे कोविडत एदिनते 133 जन कोरोना आक्रांतर मृत्यु होइसे मंगलबारे फ्रांसर स्वास्थ्य मंत्री हदरि करे ए उद्वेगजनक तथ्य चीनर पिছত फ्रांसत एतिया कोरोनार महासंहार पुनर सतर्क होइसे आन देशসমূह भारत सरकारे सतर्कतामूलक व्यवस्था ग्रहण करिसे भारत सरकारे सतर्क दृष्टि राखिছে चीन और फ्रांसर परिस्थितिर ऊपर नतुनक अहा जुग्म भेरिएंटे पुनर आतंक आनिছে विश्ववासीলৈ कोविडर चतुर्थतो ढौए आको ग्रास करिब नेकि समग्र विश्वक এনেকুৱা ধৰণৰ আশংকা এই মুহূৰ্তত বৃদ্ধি পাইছে চীনৰ পিছত ফ্ৰান্সতো কোভিডৰ ভয়াবহ সংক্ৰমণ বৃদ্ধি বিগত 24 ঘণ্টাৰ তথ্য আমি জনাইছো বিগত 24 ঘণ্টাত দেশখনত 1,80,777 জন আক্ৰান্ত হৈছে কোভিডত এদিনতে মৃত্যুমুখত পৰিছে 133 জন আক্ৰান্ত মঙ্গলবাৰে ফ্ৰান্সৰ স্বাস্থ্য মন্ত্ৰীয়ে সদৰি কৰে এই কথা খুবেই চমু চাপিছে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ দিন হাওৰাঘাটৰ পৰাই নিৰ্বাচনী ৰণদংকা বুজালে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী তুলিৰাম ৰংহাঙে নিৰ্বাচন আহিছে আধাৰশিলা বাঢ়িছে কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ দিন ঘোষণা হোৱাই নাই এক প্ৰকাৰ নিৰ্বাচনী ৰণদঙ্কা বজালে মুখ্য কাৰ্যবাহী বিষয়া তুলিৰাম ৰংহাঙে হাওৰাঘাট নগৰত একেদিনাই কেইবাটাও আঁচনিৰ আধাৰশিলা স্থাপন কৰি তুলিৰাম ৰংহাঙে কলে কাৰ্বি আংলঙত এতিয়া শান্তি স্থাপন হৈছে কাৰ্বি আংলঙত উন্নয়ন হৈছে উন্নয়নৰ স্বাৰ্থত পাহাৰীয়া ৰাইজে বিজেপিক সমৰ্থন কৰিছে গতিকে সমাগত স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত বিজেপি আটাইকেইখন আসনতে জয়ী হ'ব আমি সরকারের যবিলাকর আসনি লৈছে এই এটা বছরের যে সরকারের আসনি যবিলাকর কেন্দ্র সরকার রাজ্য সরকার কার্বি অটোনমাস কাউন্সিলৰ পৰা যবিলাক আসনি আমি গ্ৰহণ কৰিছে সেইবিলাক আমি উদ্বোধন কৰিব আহিছো আৰু লগতে ৰাজহুৱা সভাতে আজি উদ্বোধন এতো সবে ইয়াত বিজেপি আৰু আপোনালোকৰো যি বিজেপি সবে বিজেপি ইয়াতে আপোনালোকৰ বিজেপি নহয় নেকি সবে বিজেপি মানুহে পৰিৱৰ্তন বিচাৰিছে পৰিৱৰ্তন হোৱা নাই নেকি ইয়াতে পৰিৱৰ্তনটো হৈছে কাৰ্বি আংলং শান্তি হৈছে শান্তি হোৱা নাই নেকি তালে এটা কোনো সংঘাত নাই ইয়াতে মুখ্য কাৰ্যবাহী বিষয়াগৰাকীয়ে ২৭,৫০,০০০ টকাৰ ব্যয়েৰে হ'ব লগা একলব্য মডেল আবাসিক বিদ্যালয়ৰ শিলান্যাস কৰাৰ লগতে হাওৰাঘাট ইংৰাজী উচ্চ মাধ্যমিক বিদ্যালয় ভৱন আৰু উন্নয়ন খণ্ড প্ৰাংগণত প্ৰস্তাৱিত শিশু উদ্যানৰ আধাৰশিলা স্থাপন কৰে এনেদৰে এক প্ৰকাৰে নিৰ্বাচনৰ ৰণদংকা বজালে তুলিৰাম ৰংহাঙে হাওৰাঘাটৰ পৰা ব্যুৰ' ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট মহানগৰীৰ আৰজি বৰুৱা পথত দুৰ্ঘটনা টেংকাৰৰ খুন্দাত প্ৰাণ গ'ল এজন লোকৰ পানী কঢ়িওৱা টেংকাৰৰ চেপাত ডিজেন বৈশ্যৰ মৃত্যু নিহত ডিজেন বৈশ্য এপ'ল' হাস্পতালৰ কৰ্মী আছিল ডিজেন বৈশ্যৰ ঘৰ নলবাৰীৰ জাগৰাত দুৰ্ঘটনাগ্ৰস্ত টেংকাৰৰ চালকক ইতিমধ্যে আটক কৰে আৰক্ষীয়ে টেংকাৰত দৌৰাত্মত প্ৰাণ হেৰুৱাবলগীয়া হ'ল আন এজন লোকে মহানগৰীৰ আৰজি বৰুৱা ৰোডত এই শোকাবহ ঘটনা সংঘটিত হৈছে টেংকাৰৰ খুন্দাত প্ৰাণ গ'ল এজন লোকৰ পানী কঢ়িওৱা টেংকাৰৰ চেপাত ডিজেন বৈশ্য নামৰ এজন লোকৰ মৃত্যু হয় নিহত ডিজেন বৈশ্য এপ'ল' হাস্পতালৰ কৰ্মী আছিল বৈশ্যৰ ঘৰ নলবাৰীৰ জাগৰাত দুৰ্ঘটনাগ্ৰস্ত টেংকাৰৰ চালকক ইতিমধ্যে আটক কৰে আৰক্ষীয়ে তেখেতৰ বয়ক মোক নিজে কৈ থাকে যে বৈশ্যমৰ আকো 8 বছৰ ৰিসেন্টলি হৈছে আকো সৰকাৰি চাকৰি গলে 8 বছৰ বয়ক থাকি লৈ মোৰ আকো মই 52 এতিয়া মোৰ ৰানিং এনেকে কৈছে ভগৱানে নিদিলে তেখেতৰ বাচ্চাও নাই তেখেতৰ এটা বাচ্চা আছিলে 4 বছৰ হৈ ঢুকাইছে ওয়াইফাৰো তেখেতে আছিল তো ইয়াতে ভাড়াটাকে ড্ৰাইভাৰজন ইমানে মানে নিশাক্ত অবস্থাৰ সে ৰাতি তেখেতে মদ খাইছে ইমান মদ খাইছে তেখেতৰ ৰাতিপুৱালৈকে তেখেতৰ নিশাক্ত অবস্থাৰ সে আৰু তেখেতে মানুহ দেখা সত্ত্বেও তেখেতে লেফট সাইডে কাটৰিছে আৰু ইমান বদমাছ ড্ৰাইভাৰজন প্ৰথম সাকাটো উঠোৱাৰ পিছতে বলে মই শুনামতে সেকেন্ড সাকাটো বলে তেখেতে উঠাই দিছে জানি বুজি এটো ভুল কৰিছে আকো উত্তৰ প্ৰদেশৰ কুশিনগৰত হুকাবহ ঘটনা চকলেটৰ বিষক্ৰিয়া হৈ 4টা শিশুৰ মৃত্যু ঘৰৰ দুৱাৰৰ সন্মুখত পোৱা চকলেট খাইছিল শিশুকেইটাই চকলেটৰ লগতে টকাও পোৱা গৈছিল দুৱাৰৰ সন্মুখত পৰিয়ালৰ অভিযোগ দুষ্ট চক্ৰত হৈ গৈছিল বিষাক্ত চকলেট ঘটনা তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে ইতিমধ্যে আৰম্ভ কৰিছে তদন্ত উত্তৰ প্ৰদেশৰ কুশিনগৰত সংঘটিত হৈছে এই হুকাবহ ঘটনা চকলেটৰ বিষক্ৰিয়া হৈ 4টা শিশুৰ কৰুণ মৃত্যু ঘৰৰ দুৱাৰৰ সন্মুখত পোৱা চকলেট খাইছিল শিশুকেইটাই চকলেটৰ লগতে টকাও পোৱা হৈছিল দুৱাৰৰ সন্মুখত ইতিমধ্যে পৰিয়ালে অভিযোগ উত্থাপন কৰিছে যে কোনো দুষ্ট চক্ৰই দুৱাৰ মুখত থৈ গৈছিল চকলেট আৰু টকা এই ঘটনা তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে ঘটনাস্থলীত ইতিমধ্যে আৰক্ষীয়ে উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত सर ये जो घटना हुई है क्या अभी निकल के आया है और किस तरह देखिए जो आज सुबह रसगुल्ला जी हैं इनके घर पे इनकी माता जी झाड़ू लगा रही थी और वहाँ पे पॉलीथीन में कुछ टॉफ़ियाँ और कुछ सिक्के मिले हैं और उसको देख के उन्होंने फिर घर में पूछा है कि किसका है ये पूछ ही रही थी कि तब तक बच्चे आ गए हैं सुबह का समय था उन्होंने टॉफ़ियाँ दे के टॉफ़ियाँ उनसे मांगी हैं और टॉफ़ियाँ ले लिया है और बच्चों ने टॉफ़ियाँ खाई और थोड़ी देर में जिससे उनकी तबीयत ख़राब हुई है और पता 4 बच्चे आपको जानकारी में है ही जिनकी दर्दनाक मृत्यु हुई है इस प्रकरण में जो अभी तक के मौके में से देखने से लग रहा है कि ये चूँकि आराम से एक्सेस किया जाता है जहाँ पर ये पॉलीथीन मिला है किसी के द्वारा ये फेंकी गई है और परिवार परिजनों से बात किया है उन्होंने कुछ लोगों पर अपना बताया है कि ये लोग इस घटना में कारित कर सकते हैं अभी FIR लिखी नहीं गई FIR उनसे मांगी गई FIR मिलते ही FIR भी दर्ज कर ली जाएगी और घटना पे मुकदमा दर्ज करके जो भी लोग इस घटना के पीछे हैं उसका पता लगा के उनके खिलाफ कार्रवाई की जाएगी फॉरेंसिक टीम हमारी आ गई है उन्होंने सैंपल्स भी उठा लिए हैं डॉग स्क्वाड को भी लगाया गया है डॉग स्क्वाड के भी जो जिस दिशा में जा रहा है उस दिशा को भी अपनी विवेचना में हम रखेंगे অধিবক্তা ৰিণিমা বেগম হত্যাকাণ্ডৰ তদন্ত অব্যাহত হত্যাকাৰীৰ সন্ধানত বৰপেটা আৰক্ষীৰ অভিযান ভেল্লাৰ বনবৰিয়া গাঁৱৰ পৰা মহিলা সহ 3জনক আটক কৰা হৈছে জাকিৰ আলী তিৰা আলী মুনমুন বেগম ৰিণিমা বেগমৰ জ্যেষ্ঠ ভাতৃ হাৰুন আলীৰ পত্নী বাপন আলী নামৰ আন এটা অভিযুক্তক আটক কৰা হৈছে মঙলবাৰে গ্ৰেপ্তাৰ কৰা হৈছিল 2 অভিযুক্তক ৰিণিমা বেগম হত্যাকাণ্ডৰ চাঞ্চল্য অব্যাহত আছে আমি কালি দিনটো জনাইছিলো চিকিৎসকসহ 2 অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল হেউটিয়া কিছু খবৰ এই মুহূৰ্তত আমি জনাইছো আন 3 অভিযুক্তক আৰক্ষীয়ে আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে অধিবক্তা ৰিণিমা বেগম হত্যাকাণ্ডৰ তদন্ত জোৰদাৰ গতিত অব্যাহত ৰাখিছে আৰক্ষীয়ে বেল্লাৰ বনবৰিয়া গাঁৱৰ পৰা মহিলা সহ হেউটিয়াকৈ আন 3জনক আটক কৰা হৈছে আটকাধীন 3 হৈছে জাকিৰ আলী তিৰা আলী মুনমুন বেগম ৰিণিমা বেগমৰ জ্যেষ্ঠ ভাতৃ হাৰুন আলীৰ পত্নী আৰু এই হত্যাকাণ্ডত মুনমুন বেগম কিভাৱে জড়িত সেই সন্দৰ্ভত বৰ্তমান জেৰা চলাই থকা হৈছে অধিক তথ্য হয়তো আৰক্ষীয়ে লাভ কৰিব বাপন আলী নামৰ আন এজন অভিযুক্তক আটক কৰা হৈছে মঙলবাৰে গ্ৰেপ্তাৰ কৰা হৈছিল 2 অভিযুক্তক ভূমি বিবাদক কেন্দ্ৰ কৰি সংঘটিত হৈছিল সেই লোমহৰ্ষক হত্যাকাণ্ড সমাগত ৰাজ্যসভা নিৰ্বাচনক লৈ প্ৰচাৰ অভিযান আৰম্ভ বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী ৰিপুন বৰাই আৰম্ভ কৰিলে প্ৰচাৰ ভোট বিচাৰি কংগ্ৰেছ আৰু AIDFৰ বিধায়কৰ ঘৰে ঘৰে ৰিপুন বৰা প্ৰত্যেক দিনাই 10জন কংগ্ৰেছ আৰু AIDFৰ বিধায়কৰ ঘৰলৈ গৈ ৰিপুন বৰাই চলাব প্ৰচাৰ এবাৰ বিশেষ চৰ্চা লাভ কৰিছে ৰাজ্যসভা নিৰ্বাচনে বিৰোধী ৰমাহতিয়া প্ৰাৰ্থী হৈছে ৰিপুন বৰা আৰু ৰিপুন বৰা ইতিমধ্যে আৰম্ভ কৰিছে নিৰ্বাচনৰ বাবে প্ৰচাৰ অভিযান ভোট বিচাৰি কংগ্ৰেছ আৰু এআইডিএফৰ বিধায়কৰ ঘৰে ঘৰে ৰিপুন বৰা প্ৰত্যেক দিনাই 10 জন কংগ্ৰেছ আৰু এআইডিএফৰ বিধায়কৰ ঘৰলৈ গৈ ৰিপুন বৰাই প্ৰচাৰ চলাব আটাইকে গৰাকী বিধায়কৰ ঘৰত এবাৰ ব্যক্তিগতভাৱে এনেইটো সভায় কমিটিয়ে লগ পাইছো বা টেলিফোনত পাই আছো কিন্তু এবাৰ ব্যক্তিগতভাৱেও সবকে লগ পাবৰ কাৰণে আহিছো আমি এটা ইমান ডাঙৰ ৰাষ্ট্ৰীয় দল আমাৰ কংগ্ৰেছ দলৰ বা আমাৰ বিৰোধী আমাৰ বিধায়কসকল ইমান মানে হেৰি নহয় যে দায়িত্ব জ্ঞানহীন নহয় তেওঁলোকৰ যথেষ্ট দায়বদ্ধতা আছে গতিকে তেওঁলোক আহিব কোনো তেনকা নহয় এবিলাক তেওঁলোকৰ প্ৰপগেন্ডা কবই তেওঁলোকে ইমান খেতুলে মূৰ ঘুমাব লাগে কিয় তেওঁলোকে আত্মবিশ্বাসে দুইখন আখনে বান্ধি গৈছে হেতু তো কবই আৰু হেতু তেওঁলোকে কব কিয় নকব কোনবাই কব নেকি মই হাৰিম বুলি হেতু তো নকয় আৰু ৰুলিং পাৰ্টি এটা তেওঁলোকে কব নেকি হেতু কোৱাটো কৈ থাকক আমি আমাৰ কাম কৰিছো সংখ্যালঘু ছাত্ৰবৃত্তিৰ বাবে বৰ্তমান সৃষ্টি হৈছে বহু অস্তিত্বহীন শিক্ষানুষ্ঠানৰ নগাঁও জিলাৰ কঠিয়াতলি শিক্ষাখণ্ডৰ অন্তৰ্গত কচুৱাত পোহৰলৈ আহিছে সংখ্যালঘু ছাত্ৰবৃত্তিৰ নামত ব্যাপক বেমেজালি হোৱাৰ কথা বিদ্যা হপত মই একো গম নাপাও বিদ্যা টেবুলত বহি কৈছো অস্তিত্বহীন বিদ্যালয়ে সংখ্যালঘু ছাত্ৰবৃত্তিৰ আবেদনৰ বাবে কেনেকৈ অনুমতি পালে এই প্ৰশ্নে খুধা হৈছিল নগাঁও জিলাৰ কঠিয়াতলি শিক্ষাখণ্ডৰ প্ৰাথমিক শিক্ষা বিষয়াই বিদ্যা শপত খাই প্ৰকাশ কৰিলে অজ্ঞতা বিদ্যা টেবুলত বহি কৈছো মই একেবাৰে নতুন আহিছো মই জুলাই 21 তাৰিখে মই জয়েন কৰিছো গোটেই ব্লকটো বিষয়ে মই এতিয়ালৈকে নলেজত মই আহাই নাই তাৰ ভিতৰতে বহুত চেষ্টা কৰি পেলাই আছো এই মাইনৰিটি স্কলাৰশিপৰ মিটিং এখন আমাৰ ডিও ছাৰে পাতিছিলে খুব স্ট্ৰিক্টলি কৈছিলে কোৱাৰ কাৰণে মই মানে তেওঁলোকক কৈ আছো খুব স্ট্ৰিক্টলি সাবা বস্তুবিলাক এনেকুৱা পিছে বিষয়গৰাকী হয়ঠপত খালেও কঠিয়াতলি শিক্ষাখণ্ডত যে বহু অস্তিত্বহীন শিক্ষাৰ প্ৰতিষ্ঠানে সংখ্যালঘু ছাত্ৰবৃত্তিৰ নামত ব্যাপক দুৰ্নীতি সংঘটিত হৈছে সেয়াও স্পষ্ট আৰু সেইবাবে এতিয়া সিআইডি তদন্তই কপাই গৈছে নগাঁৱৰ শিক্ষা বিভাগক শেহতীয়াকৈ নগাঁও জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক মৃদুল নাথে শিক্ষাখণ্ড সমূহত চলি থকা বেমেজালিৰ কথা স্বীকাৰ কৰাৰ পিছতে নগাঁৱৰ কঠিয়াতলি শিক্ষাখণ্ডৰ অন্তৰ্গত কচুৱাত সংখ্যালঘু ছাত্ৰবৃত্তিৰ নামত চলি থকা জালিয়াতিৰ কথা পোহৰলৈ আহিছে বিশেষকৈ কচুৱা বয়জ ইংলিছ হাইস্কুল নামৰ এখন অস্তিত্বহীন বিদ্যালয়ৰ নামত সংখ্যালঘু ছাত্ৰবৃত্তি আবণ্টিত হোৱাৰ পিছতে হাহাকাৰ লাগিছে শিক্ষাখণ্ডটোত আনকি শিক্ষাখণ্ডটোৰ শিক্ষাখণ্ড তথ্য সমন্বয়ক মইদুল ইছলামে কেমেৰাৰ সন্মুখত অসহায়ভাৱে নিজৰ ভুল স্বীকাৰ কৰে তো পাবটো নালাগে বাৰু কেনেকৈ পালে না আপুনি যেহেতু ডাইৰেক্টৰ আছে মই দায়িত্ব কোনো ৰিজন হেৰি নাই বাৰু আপোনালোক ভিডিঅ' নাই কিন্তু আপুনি কামখিনি কৰে নাই মই জবাব কৰিছিলো এবাৰ কৰা নাই জবাব পাইছিল বুলি কৈছে জবাব হাইস্ট কৰাপচন কঠিয়াতলি বিও কিছু আন্দাত আছে আৰু পোছাক কেনেকৈ হ'বলৈ পালে আমাৰ ডাটাখিনি গতিখিনি তাৰ পৰা আহে স্কুলৰ পৰা আহে তাৰ পিছত ইয়াতে ভেৰিফাইটো আমাৰ হেৰি এনেকুৱা হেৰি নাথাকে আমি ফিল্ড লেভেলৰ মানুহে আপুনি পইচা কিমান পাইছিল তাৰ অংশ আমাৰ কোনো হেৰি নাই এনেকুৱা তদন্ত এতিয়াও অব্যাহত এই তদন্ত শেষ হলে স্পষ্ট হ'ব আচলতে কাৰ পকেটত সোমাল সংখ্যালঘু ছাত্ৰবৃত্তি ধন নগাঁৱৰ পৰা নীলোৎপল বৰা নিউজ18 অসম নৰ্থ ইষ্ট পূৰ্ণগতিত চলিছে মাজুলী জোৰহাট সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য অতি কম সময়ৰ ভিতৰতে নিৰ্মাণ হৈ উঠিছে ৮টাকৈ খুঁটা প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এটা অনুৰোধ আৰু কেন্দ্ৰীয় চৰকাৰৰ সদিচ্ছাৰ বাবেই সম্ভৱ হৈ উঠিছে মাজুলীবাসীৰ এক দীৰ্ঘদিনীয়া সপোন ছিংগাপুৰ আৰু মালয়েছিয়াৰ নতুন প্ৰযুক্তিৰে নিৰ্মিত এই দলঙৰ ব্যয় প্ৰায় ৬৮০ কোটিলৈ হ্ৰাস পোৱাৰ লগতে নতুন প্ৰযুক্তিৰ ব্যৱহাৰে দলঙৰ মান উন্নত কৰিব বুলি আশা কৰা হৈছে ইপিনে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীয়ে লোকসভাত কৰা মন্তব্যৰ পিছতে দলংখনৰ নিৰ্মাণ কাৰ্য শীঘ্ৰে সম্পূৰ্ণ হোৱাৰ আশা কৰা হৈছে আৰু নিৰ্মাণস্থলীৰ পৰা আগবঢ়াইছো আমাৰ মাজুলীৰ সাংবাদিক ভাস্কৰ কটকীৰ বিশেষ ৰিপৰ্ট বৰ্তমান আমি উপস্থিত আছো দলংৰ নিৰ্মাণ কাৰ্যৰ এই স্থানত যত বৰ্তমানলৈকে 8টা খুটাৰ কাম ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আৰু সৰ্বমুঠ 12টা খুটাৰ কাম বৰ্তমান ইয়াত চলি আছে দেখুৱাইছো এটো শেখৰ যেটো খুটা যে তাৰ যি ফ্ৰেম ইতিমধ্যে তৈয়াৰ কৰা হৈছে আৰু এটো 12 নম্বৰ খুটা আৰু 12 নম্বৰ খুটাৰ ফ্ৰেম ইতিমধ্যে তৈয়াৰ কৰা হৈছে তাৰ সমান্তৰালভাৱে 8টা খুটাৰ কাম প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত Eto amarkane eto kaliyo eta bhal khobor ahise eto to gom hokole gane amar ei dolongkhon kiman proyojon asile majuli era jibonor nirapotar khetrot amar dolongkhon eta bahut proyojon ferit manu morise bare bare news olai ase tv to laise paper laise kiman manu morise enake chikitsa napai apnar bahut kost manor bahut jiato bhugi asile etia ei dolongkhon amar hoar pothot agbaise ami khub anondo paisu এই দলং লৈ প্লাই আমাৰ হত্ৰাধিকাৰ সকল আহিছিল আপোনালোকে সবেই জানে আৰু হত্ৰাধিকাৰ সকল আই ৰাজপথলৈ আহিছিল মাজুলীৰ সুৰক্ষা দলংৰ কথা কিন্তু যোৱা এক চনৰ পৰা এই দাবী বহুত তীব্ৰ হৈছিল ইমান দিনে কিন্তু কোনো গুৰুত্ব নিদিলে মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কিন্তু এখাৰ মুখৰ কথাতে নিতিন গাডকাৰী ডাঙৰীয়াই যোৱা ইলেকচনৰ আগত 2016 চনত এই আধাৰশিলা স্থাপন কৰি তাৰ পিছতে তেখেতে বুজি পাইছে কালিখা লোকসভাৰ মানে মজিয়াত তেখেতে তো গুটেই কথাখিনি তেওঁ উপস্থাপন কৰিছে তাৰ পিছত এই প্ৰজেক্ট বিলাক আৰম্ভ হৈছে কাম অফিচিয়াল কাম বিলাক আৰম্ভ হৈছে তাৰ পিছত এতিয়া ইয়া আমাৰ দলংৰ খুটা অলৰেডি আমাৰ 8টা কাম বহুতখিনি আগবাঢ়িছে এটো 12 নম্বৰ এই 12 নম্বৰ খুটা এটো তাৰ পিছত আগত হেটো এটা 13 নম্বৰ খুটা হ'ব কিন্তু ফ্ৰেম 12টা লৈকে হৈছে আৰু আমি আশা কৰিছো দলং অতি সোনকালে হ'ব আৰু তেখেতেটো কালি লোকসভা মজিয়াত কৈছে যে Dolong tenekui kenekui আৰম্ভ হ'ল তেখেতে হেখিনি সদনৰ মজিয়াত কৈছে আৰু তেওঁ এটু কৈছে যে এনেকৈ অহা বছৰ কিজনি মই দলংখন আকৌ উদ্ঘাটন কৰিবলৈ যাব লাগিব কলিয়াবৰত চাঞ্চল্যকৰ দিন ডকাইতি বিষ্টল আৰু চুৰি দেখুৱাই গ্ৰাহক সেৱা কেন্দ্ৰৰ কৰ্মচাৰীক লুটপাট সঞ্জয় মণ্ডল নামৰ লোকজনক লুটপাট চাৰিজনীয়া ডকাইতৰ কলিয়াবৰৰ পাতলি আতিত সংঘটিত হৈছে এই ডকাইতিৰ ঘটনা ভাৰতীয় ষ্টেট বেংকৰ বৰুৱা আতিস্থিত গ্ৰাহক সেৱা কেন্দ্ৰত কৰ্মৰত সঞ্জয় মণ্ডলক লুটপাট চলোৱা কেন্দ্ৰ কৰি অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে Sanchilokor din dokaiti kendro kori sanchilo obhyato ase dokaite karhi nile Sanjay Mandalor beg pistol dekhuai lutpat cholale Koliaborot ei sanchilokor din dokaitir ghotona songghorito hoise pistol aru suri dekhuai grahok sewa kendror kormocharik lutpat cholale durbittoi Sanjay Mandal namor lokjonok lutpat cholale sari jonia dokaitor dole Koliaboror patuliatit songghorito hoise ei din dokaitir ghotona Bharatiya State Bankor Boruwa atisthito grahok sewa kendrot kormorot Sanjay Mandalok lutpat cholwa kendro kori onchol srishti hoise tibro sanchollo mojite bridge khonot uthilu uthar pise he bike khon log log start kori mur phale ahi ase moi heti cross mur phale kori ase boli moi ako left and right turn lolu tar pisot mur phale ako goi ase eneka kori দুটা বাইক হেতে মুৰত লগাই দিলে থিয় হ লগে লগে দুটা দৰি আহিল দৰি আহাৰ পিছতে এটা হাতত চাকু আছিল আৰু এটা ৰিভলভাৰ আছিল তাৰ পিছত মোক কলে পইচা দে এসে পইচা তো নাই তাৰপিছত লগে লগে ব্যাগখন মোৰ আছিল হৰু ব্যাগ ব্যাগখনৰ ফিতাটো বেল্টটো ধৰি কিনে লগে লগে কাটি দিলে কাটাৰ পিছতে ব্যাগখন লৈ গল থানাত লগে লগে সেকেন্ড অফিচাৰক ফোন কৰিলো তেখেতে অলপ পিছত গল যোৱাৰ পিছতে মোক ইফালে লৈ গল ব্যাগতে মোৰ ভেলুৱেবল ডকুমেন্টছ কেটা আছিল বেলেকৰ ডকুমেন্টছ আছিল পাছবুক আছিল তাৰপিছত 500 2000 টকা আছিল লাইসেন্স পান কাৰ্ড ভোটাৰ আইডি ইবিলাক সব বেগত আছিল আৰু ইয়াৰ সময় হল সিটি 18 পৰা বিদায় লোৱাৰ নমস্কাৰ